মই বিজেপি সরকারখনক কিয় ভাল পাও? মই সর্বানন্দ সোনোৱালক এই কারণে ভাল পাও কারণ তেও জাতি মাতি ভেটির কথা কৈছিল। নরেন্দ্র মোদীক ভাল লাগে কারণ তেও কৈছিল বছরে 2 কোটি নিবনুয়াক চাকরি দিব। তেওঁ কথা কোৱাৰ ভঙ্গিমা ভাল লাগে। নমস্কাৰ, আজি বহুদিনৰ মূৰত মই পুনৰ আপোনালোকৰ মাজলৈ এটি চমু ফেচবুক লাইভৰ বাবে আহিছোঁ। এটি মাত্ৰ বিশেষ বিষয় লৈ মই ৰাজ্যৰ তথা কেন্দ্ৰীয় বিজেপি চৰকাৰখনক কিয় ভাল পাওঁ তাৰ দুটামান উদাহৰণ দিব বিচাৰিছোঁ। সৰ্বানন্দ সোণোৱালক ভাল পাওঁ এইকাৰণে যে তেওঁ জাতি মাটিৰ কথা কৈছিলে, সেইকাৰণে তেওঁক ভাল পাওঁ। তেওঁ গুৱাহাটী মহানগৰীত মুখ্যমন্ত্ৰী হৈ প্ৰথম দিনাখন ৰাজপথত যাওঁতে কৈছিলে যে তেওঁ 9:30 বজাত তেওঁ সাধাৰণ নাগৰিকৰ লগত একেলগে তেওঁ অহা যোৱা কৰিব। তাৰপিছত তেওঁক ভাল পাওঁ এইকাৰণে যে তেওঁ এতিয়া আকাশৰ পৰা ননমা হ'ল। তেওঁ আকাশত এইকাৰণে ঘূৰি ফুৰে যাতে জনসাধাৰণে কষ্ট নাপায়। নৰেন্দ্ৰ মোদীয়ে কৈছিলে যে বছৰেকত 2 কোটি নিবনুৱা যুৱকক চাকৰি দিব, এইকাৰণে তেওঁ ভাল লাগিছিলে। তেওঁ কথা কোৱা ভংগী তেওঁ ভাল লাগে। তেওঁ কৈছিলে যে অসমৰ জাতি মাটি ভেটি সকলোবিলাক ৰক্ষা হ'ব, অসমৰ উন্নতি হ'ব, নদী বাট বন্ধ কৰিব। আৰু এইকাৰণে ভাল লাগিছে যে অখিল গগৈক তেওঁলোকে জেলত ভৰাই থ'লে, জেলত ভৰোৱাৰ পিছত তেওঁলোকে ৰহাৰ যিখন টোল গেট বন্ধ হৈ আছিলে খুলি দিলে, সোণাপুৰৰ নতুনকৈ এখন টোল গেট আকৌ বহুৱালে। আৰু আপোনালোকৰ জ্ঞাতাৰ্থে বিশেষকৈ উজনি অসমৰ যিসকল মোৰ শুভাকাংক্ষী বন্ধু আছে, যিসকল বিজেপিক ভাল পোৱা বন্ধু আছে, তেওঁলোকক জনালোঁ যে আমাৰ মেলেং চাৰিআলিৰ বজুৱালিত আৰু এখন টোল গেট নিৰ্মাণ কাৰ্য ইতিমধ্যে আৰম্ভ কৰোঁ হৈ আছে। গতিকে এয়া হৈছে বিজেপি চৰকাৰৰ কেইটামান খুব ভাল লগা কথা। বৃহৎ নদী বান্ধ তেওঁলোকে বন্ধ কৰিম বুলি কৈছিলে, এইটো ভাল লগা কথা। তেওঁলোকে নিবনুৱা সমস্যা সমাধান কৰিম বুলি কৈছিলে, এইটো এটা ভাল লগা কথা। তেওঁলোকে টোল গেটৰ কথা কোৱা নাছিলে, এইটো এটা ভাল লগা কথা আছিলে। তাতোতকৈ ভাল লাগিছে যে আজি বহুদিনৰ মূৰত যোৱাকালি মই টেলিভিশ্যনৰ সন্মুখত বহিছিলোঁ, তাতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নড্ডা ডাঙৰীয়াই তেওঁ ডিঙি হুৰি পেলাই কৈছে যে আসাম কা ভাষা সংস্কৃতি ৰক্ষা কৰনা হামৰা জমিদাৰী হায়, আসাম কা ভাষা সংস্কৃতি ৰক্ষা কৰনা মেৰা জমিদাৰী হায়, ভাষা কিয়া হায় সংস্কৃতি কিয়া হায় মেৰা পুৰা মালুম হায়। এয়া হৈছে জেপি নড্ডা। ভাল লাগিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক যে তেওঁ যে এই বিজেপি কেন্দ্ৰীয় সভাপতিজনক বা বিজেপি চৰকাৰখনক অসমৰ কলা সংস্কৃতি ৰক্ষাৰ দায়িত্ব দিছে। এয়া হৈছে বিজেপি চৰকাৰৰ কেইটামান ভাল লগা কথা। ৰাষ্ট্ৰীয় ঘাইপথটো অতি দ্ৰুতগতিত বনাই আছে, অতি দ্ৰুতগতিত বনাইছে, এইটো এটা ভাল লগা কথা। গাঁৱে ভাৱে ৰাস্তা পদূলি ভাগি যোৱাবিলাক যে তেওঁলোকে বনোৱা নাই, এইটো এটা ভাল লগা কথা। গতিকে বিজেপি চৰকাৰ 101টা ভাল লগা কথা আছে। তথাপিতো এইকেইটা কথা মই আহিলোঁ আদালতলৈ বুলি আহিছিলোঁ। ইয়াতো আজিকালি আমাৰ ভিডিঅ' কনফাৰেন্সতে হয়, লাইব্ৰেৰীতে বহি মই হঠাৎ মনত পৰিলে যে বিজেপিৰ এই বুকুৰ আমঠু চৰকাৰখনে এই অসমৰ জনসাধাৰণৰ বাবে ইমান কষ্ট কৰিছে, এইটো ভাল লগা কথা। আৰু এটা ভাল লগা কথা ক'ব লাগিব, নিশ্চয় আপোনালোকে বেয়া পাব যে বিজেপিয়ে যিটো কংগ্ৰেছ মুক্ত অসম কৰিছিলে, কংগ্ৰেছ মুক্ত নৰ্থ ইষ্ট কৰিছিলে, এইকাৰণে ভাল লাগিছে যে কংগ্ৰেছৰ পৰা খেদা খোৱা, কংগ্ৰেছত কলংক আৰ্জিত হৈ যোৱা গোটেইকেইজন বিজেপি যুক্ত হ'ল এতিয়া। গতিকে সেইকাৰণে ভাল লাগিছে। আৰু বহুত কথা আছে, ৰাতিপুৱাই আচলতে ক'বলৈ এতিয়া পাহৰি গৈছোঁ। তথাপিতো বিজেপি চৰকাৰৰ এইকেইটা ভাল লগা কথা, যিকেইটা ভাল লগা কথাই আপোনালোকক নিশ্চয় আশাৰ ৰেঙনি তুলিব যে চাকৰি বাকৰি আৰু এই যে ক'ভিড নাইণ্টিনৰ সময়ত যে প্ৰথম দেখিলোঁ আমি ধুনীয়া ধুনীয়া হোটেলৰ খানা খোৱালে, তাৰপিছতে দেখিলোঁ ফেচবুকৰ যোগে যে তেওঁলোকে পলিথিনত দালি পানী দিছে, গেলা দালি পানী, এইটো এটা ভাল লগা কথা, কাৰণ তেওঁলোকে যে মানুহ চাই দিছে। আৰু এটা ভাল লগা কথা যে তেওঁলোকে যে VIPসকলক যে আমাৰ ৰেডিচন ব্লুত যে কোৱাৰেণ্টাইনত ৰাখি তেওঁলোকে যে তাতে চেক কৰিছিলে, এইটো এটা ভাল লগা কথা। আৰু যিবিলাক যে ছিকিউৰিটি গাৰ্ড কৰি আছিলে হায়দৰাবাদ চেন্নাইত, তেওঁলোক অহাৰ পিছত যে আচলতে গাঁৱৰ মানুহে যে তেওঁলোকে এঘৰীয়া কৰি পেলানি ঠিক মানে পোতাশালত ৰখা দি ৰাখিছে, এইটো এটা ভাল লগা কথা। গতিকে বিজেপি চৰকাৰৰ এক দেশ এক নীতি, এই কথাটো খুব ভাল লগা কথা। আৰু বিজেপি চৰকাৰ আৰু এটা ভাল লগা কথা যে তেওঁলোকে ৰাজ্যবিলাকক যে এক দেশ এক নীতি কৰি যে ভৰি চামাৰি ধৰিছে, তেওঁলোকে যে ৰাজ্য চৰকাৰক যে তেওঁলোকে কাবু কৰি পেলাইছে, এইটো ভাল লগা কথা। গোটেই টেক্সবিলাক যে তেওঁলোকে উঠাই লৈ গৈছে, এইটো ভাল লগা কথা।
ৰেলৱে ষ্টেচন বিলাক যে তেওঁলোকে আসলতে লিজত দিছে, প্রাইভেটকরণ কৰিছে, এইটো ভাল লগা কথা। যোৰহাট বৰজাৰকে ধৰি যিবিলাক এয়াৰপোর্ট ব্যক্তিগতকৰণ কৰিছে, এইটো ভাল লগা কথা। তাৰোপৰি ভাল লগা কথা হৈছে যে অসমৰ 8খন তৈলক্ষেত্ৰ ইতিমধ্যে বিক্ৰী কৰিছে, ভাল লগা কথা। ডিব্ৰু চৈখোৱা ঘাটৰ যিবিলাক কাণ্ড, যি ধ্বংসকাৰ্য, দিহিংপাত কাৰ্য, যি ধ্বংসকাৰ্য, এইটো ভাল লগা কথা। বাঘজানত যে 5,000-7,000 মানুহ যে তেওঁলোকে আচলতে উচ্ছেদ কৰিব লগা হ'ল, তেওঁলোকে যে ঘৰ পৰাই এই পলাবলগীয়া হ'ল, তেওঁলোকে যে আচলতে এতিয়াও জ্বলন্ত অগ্নিপিণ্ডৰ লগত খেল কৰি আছে, এইবিলাক হৈছে ভাল লগা কথা। গতিকে বিজেপি ভাল লগা কথাবিলাক আপোনালোকে পাহৰি নাযাব। বিজেপি চৰকাৰ যিবিলাক ভাল লগা কথা এইবিলাক জনসাধাৰণৰ মাজত লৈ যাব লাগে, যে বিজেপি চৰকাৰে ইমানেই ভাল ভাল কাম কৰিছে, বিজেপি চৰকাৰে ইমানেই শিক্ষিত মানুহক তেওঁলোকে কৈছে। এতিয়া তেওঁলোকে আনকি তেওঁলোকে এম এল এ তেওঁলোকে টিপচুই হোৱা মানুহক দিয়া নাই, তেওঁলোকে এম এল এ দায়িত্ব দিছে উজনি অসমত কেৱল আন্ড্ৰামেটিক, তেওঁলোকৰ জিলা সভাপতিজনক অসমৰ সভাপতিজন ৰঞ্জিত দাস তেওঁ হৈছে আন্ড্ৰামেটিক, গতিকে তেওঁলোকে পঢ়া শুনাটো গুৰুত্ব দিয়ে। তেওঁলোকে আচলতে কেলেংকাৰী কৰি বেয়া পায়। তেওঁলোকে স্বচ্ছ ভাৰত অভিযান, স্বচ্ছ ভাৰত অভিযান বুলি ক'লে আমাৰ আটিলা গাঁও চাৰিআলি ডাষ্টবিন য'ত আছিলে তালৈ গ'লে হ'ল, আমাৰ যোৰহাটৰ মিউনিচিপালিটি ভৱনৰ পিছফালে গ'লে হ'ল, আৰু নগৰে চহৰে গাঁৱে ভূঞে গ'লে হ'ল, যে স্বচ্ছ ভাৰত অভিযানৰ নমুনা। গতিকে এই বিজেপি চৰকাৰ ভাল লগা কথাবিলাক আপোনালোকৰ মাজলৈ দাঙি ধৰিলোঁ। গতিকে ভাবিছোঁ যে যিবিলাক ভাল লগা কথা, বিজেপি চৰকাৰে যিবিলাক আচলতে তেজ পানী কৰি তেওঁলোকে কাম কৰিছে, তেওঁলোকে আচলতে নিজৰ প্ৰত্যেক সম্পত্তি, নিজৰ ঘৰৰ পৰা সম্পত্তি বিক্ৰী কৰি ৰাইজৰ কাৰণে মানে তেওঁলোকে কাম কৰিছে, এইবিলাক হৈছে ভাল লগা কথা। আৰু এটা ভাল লগা কথা ক'ব লাগিব যে অসমৰ বহু টেলিভিশ্যন চেনেলত, অধিকাংশ টেলিভিশ্যন চেনেলত যে চৰকাৰী পক্ষই কৈ আছে, এইটো এটা ভাল লগা কথা। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যে টিভিত ওলাই থাকে, খুব ভাল লগা কথা, এইটো খুব ভাল লগা কথা। গতিকে এনেকুৱা বহুত 101টা ভাল লগা কথা লৈ কালিলৈ ৰাতিপুৱা আপোনালোকৰ মাজলৈ আহি আন্দোলনত এই হাফ পেণ্ট পিন্ধা যিসকল আৰ এছৰ লিডাৰ আছে, বিজেপিৰ যিসকল ব্ৰিটিছৰ যিবিলাক গোলাম আছিলে, এই গোলামবিলাকৰ বিষয়ে কাইলৈ অলপ ক'ব লাগিব। গতিকে এইবিলাক হৈছে বিজেপি চৰকাৰ ভাল লগা কথা। ধন্যবাদ।